हेलो नमस्कार मैं पम्पिया पुनरबार आपनालोक सकलोके स्वागतम जनाइছো मोर यूट्यूब चेनेलटলৈ আজি মই আপোনালোকলৈ অন্য এটা ভিডিঅ'হে লৈ আনিছো মেকআপৰ ভিডিঅ' লৈ অনা নাই নাইকা হল আনবক্সিং এটা দেখাম আপোনালোকক আৰু মই কি প্ৰডাক্ট অৰ্ডাৰ কৰিছো হে আপোনালোকৰ লগত শেয়াৰ কৰিম অবিয়াসলি মেকআপৰ প্ৰডাক্টে হয় গতিকে বেছি দেৰি নকৰি আনবক্সিং কৰা এইটো অষ্টমৰ কাটিবলে মই এতিয়া ভাবিছো কৰ পৰা ষ্টাৰ্ট কৰো কাটিবলে কাৰণ তেওঁলোকে ইমান ধুনিয়া হেভিকে পেকেজিং কৰি পঠিয়াইছে নাইকা মোৰ এইটো ফাৰ্স্ট পাৰচেজ নহয় মই আগতে বহুবাৰ লৈছো কিন্তু তেতিয়া ভিডিঅ' বনোৱা নাছিলো যাৰ কাৰণে আপোনালোকৰ লগত শেয়াৰ কৰিব পৰা নাছিলো বাট এতিয়াৰ পৰা যেতিয়া অৰ্ডাৰ কৰি শেয়াৰ কৰোঁ আৰু খুব ধুনিয়া পেকেজিং এটা কৰি দিয়ে তেওঁলোকে গতিকে সব পেকেজিং কিমান ধুনিয়াকৈ আহিছে মই আপোনালোকক খুলিয়ে দেখুৱাই এইটো লাইছে শ্যাম্পু এইটো সাইডত থৈ দিও কাৰণ মেকআপৰ কাম নহয় এইটো এয়া আইশ্যাডো প্লেট আইশ্যাডোটো ভাঙিব বুলি এনেকৈ ধুনিয়াকৈ এয়া হল সুইস বিউটিৰ লিকুইড কনসিলাৰ এইটো মাই গ্লাম popxo নো ড্ৰামা মিনি লিপ কিট হয় আৰু এয়া একচুয়ালি প্ৰাইসটো ইয়াতে আছে 349 বাট মই এইটো পালো 209 ত পাই গৈছো আৰু এয়া দীঘলীয়াকৈ ইউজ কৰিব পাৰিম 2 বছৰ ইউজ বিফৰ 25 লৈ পাৰিম 22 ত ওলাইছিলে ধুনিয়া কিউট পেকেট হয় নহয় জানো ওয়ান মিনি হয় সব পকেট ফ্ৰেন্ডলি হয় কৰিবলৈ খুব সুবিধা আৰু এয়া ক্ৰিমি মেট লিপষ্টিক মই এটা কি আপোনালোকৰ লগত দেখুৱাম কালাৰ কেইটা ফাৰ্স্ট কালাৰটো ব্লিচ আৰু পিংক পিচ কম্বিনেশন আছে কালাৰটো সেকেন্ড কালাৰ হাইপ আৰু কালাৰটো ডাৰ্ক ব্ৰাউন সকলো স্কিন টোনৰ লগতে সুট কৰিব আৰু থাৰ্ড ওয়ান কমফৰ্ট জোন লাইট ব্ৰাউন হয় কালাৰটো কালাৰ কেইটা নিউট হয় আৰু ইয়াৰ নেট ওয়েট 2.5 গ্ৰাম অনলি এতিয়া লৈ আনিলো মাৰ্চৰ আইশ্যাডো প্লেট ইয়াতে 16টা কালাৰ আছে কালাৰ কেইটা খুবেই ধুনিয়া কালাৰ আৰু গ্লিটাৰ শিমাৰ মেট তিনটা আছে এইটো কালাৰ গ্লিটাৰ হয় বাকি এইটো আৰু এই দুটা আৰু ওপৰটো শিমাৰ হয় বাকি সকলোখিনি মেট হয় কালাৰ কেইটা খুব মৰম লগা আৰু মোৰ আইশ্যাডো প্লেটত এনেকুৱা ধৰণৰ কালাৰ নাছিলে সেই কাৰণে মই এইটো প্লেট একচুয়ালি পাৰচেজ কৰিছো এয়া মেড ইন ইন্ডিয়া হয় 22 ত ওলাইছিলে 27 লৈ ইউজ কৰিব পাৰিম ইয়াৰ প্ৰাইসটো 299 আৰু মই পাই গলো 254 কালাৰ কেইটা খুব ধুনিয়া হয় একচুয়ালি কিউট কালাৰ ইয়াৰ পিগমেন্টেশন কেনেকুৱা মই আপোনালোকক কৈ আছো আৰু মই ইউজ কৰাৰ পিছত বেছি ভালকে ক'ব পাৰিম পিগমেন্টেশন ভাল হ'ব যেনে পাইছো 254 একচুয়ালি ভাল প্লেটে পাইছো খুব ধুনিয়া প্লেট সৰু প্লেট আৰু ইয়াৰ পিগমেন্টেশনটো আপোনালোকক দেখুৱালে ইউজ কৰাৰ পিছত আকৌ ভালকে আপোনালোকক ক'ব পাৰিম কৰা পিছত নহয় কৰা সময়তে মই আপোনালোকক জনাম হল সুইস বিউটিৰ লিকুইড কনসিলাৰ প্ৰাইসটো আছিল 229 বাট মই পাৰচেজ কৰিলো 183 ডিসকাউন্ট দি আছিল এতিয়া সাগে বাঢ়িব পাৰে সেমো থাকিব পাৰে আৰু ইয়াৰ সেটটো হল ওয়াৰ্ম সেট আৰু এপ্লাইৰ ক্ষেত্ৰত অকমান এপ্লাই কৰিলে কভাৰ হ'ব বুলি পেকেজিংত লিখা আছে আৰু আজি নাইকা হল ইমানে আছিল হয়তো মোৰ থ্ৰুদি কোনোবাৰ সুবিধা হ'ব পাৰে পাৰচেজ কৰিবলৈ তো হেতু কাৰণে মই আপোনালোকৰ লগত পাৰচেজ কৰা বস্তুবোৰ মানে হল শেয়াৰ কৰিম আৰু আপোনালোকলৈ বিভিন্ন হল লৈ আনিম মই অকল মেকআপ প্ৰডাক্টৰে হল নহয় আপোনালোকে ভিডিঅ'বোৰত লাইক কমেন্ট শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব হে আৰু মৰম সহায় দিব তেতিয়াহলে ভিডিঅ'বোৰ বনাবলৈ ভাল লাগি দিয়কচোন গতিকে ভিডিঅ'টো বৰ দীঘলীয়া নকৰি ইয়াতে সমাপ্ত কৰো সকলোৱে ভালে থাকক খলে থাকক আৰু আগন্তুক ভিডিঅ'ত আপোনালোকক লগ পাই আছো শেষত এই কম ভিডিঅ'টো শেষলৈ থকাৰ কাৰণে সকলোকে ধন্যবাদ